অসমত ইতিহাস হ'ব এএছটিচিৰ ৰঙা বাছ। এএছটিচিয়ে নতুনকৈ ক্ৰয় নকৰে ৰঙা বাছ। আয়ৰ তুলনাত ব্যয় অধিক হোৱাৰ বাবে এইবাৰ বাজেটত লোৱা হৈছে এই সিদ্ধান্ত। অসমত আৰু নচলে ৰঙা বাছ। ৰাজ্যিক পৰিবহণ নিগমে নচলায় আৰু নিকিনেও ৰঙা বাছ। 2023-24 বিত্তীয় বৰ্ষৰ বাজেটত ৰঙা বাছ কিনা আৰু চলোৱা বন্ধ ঘোষণা কৰিছিল বিত্তমন্ত্ৰীয়ে। পিছে বিত্তমন্ত্ৰী অজন্তা নেওগৰ বাজেটত কিয় বন্ধ হ'ল ৰঙা বাছ কিনা আৰু চলোৱা, তাৰ বাবে চাওক এই তথ্য। এয়া পৰিবহণ বিভাগৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই সদনৰ মজিয়াত দাখিল কৰা 2021-22 বৰ্ষৰ বিভাগীয় আয় ব্যয়ৰ হিচাপ। আয়ৰ তুলনাত দুগুণ ব্যয় অসম ৰাজ্যিক পৰিবহণ নিগমত। 2021-22 বৰ্ষত পৰিবহণ নিগমত মুঠ আয় 80,19,67,324 টকা। বিপৰীতে পৰিবহণ নিগমত বছৰি মুঠ ব্যয় হৈছিল 186,73,08,437 টকা, য'ত এটা বছৰত বাহন মেৰামতিৰ মুঠ ব্যয় 5,07,37,37 টকা। এই বৃহৎ ধনৰাশি ব্যয়ৰ পাছতো অসম ৰাজ্যিক পৰিবহণ নিগমত আজিলৈকে চলাচলৰ উপযোগী হৈ নুঠিল 321খন বাছ। উল্লেখযোগ্য যে অসম ৰাজ্যিক পৰিবহণ নিগমৰ অধীনত ৰাজ্যত পৰিচালিত হৈ আছে মুঠ 615খন বাছ। এই বাছসমূহ পৰিচালিত কৰিবলৈ ৰাজ্যত নিগমৰ অধীনত নিয়োজিত মুঠ বিষয়া কৰ্মচাৰীৰ সংখ্যা 3,039। অৰ্থাৎ অসম ৰাজ্যিক পৰিবহণ নিগমত 1খন বাছ চলাবলৈ নিগমৰ অধীনত নিয়োজিত হৈ আহিছে গড়ে 5গৰাকীকৈ বিষয়া কৰ্মচাৰী, য'ত বছৰি নিয়োজিত মুঠ বিষয়া কৰ্মচাৰী বাবদ ব্যয় কৰা মুঠ ধনৰ পৰিমাণ প্ৰায় 80 কোটি। এএছটিচিৰ বাছ ডাইৰেক্টলি আমি চলাব এই মুহূৰ্তে নোৱাৰো, কিন্তু ব্যক্তিগত খণ্ডৰ বাছবিলাক অহা যোৱা কৰি থাকে আৰু ব্যক্তিগত খণ্ডৰ বাছ যদি কোনোমানে ইচ্ছা প্ৰকাশ কৰে যে এই ৰুটত আমি যদি তেওঁলোকে যদি বিচাৰে তে নিশ্চিতভাৱে আমি সহায়তা কৰিম। এই ক্ষেত্ৰত প্ৰায় এই মুহূৰ্তত 132জনৰ এটা লিষ্ট প্ৰিপেয়াৰ হৈছে বা এনেকুৱাই 32-33 হ'ব। তো এই ক্ষেত্ৰত কিছুমান মানুহ ভি আৰ এছত যাব আৰু কথা হৈছে যে আমাৰ বাকী যিটো 100 বাছৰ কথা আপুনি কৈছে এইটো আমাৰ স্মাৰ্ট চিটিৰ জৰিয়তে আমাৰ গুৱাহাটীৰ কাৰণে দিয়া হৈছে আৰু গুৱাহাটীৰ কাৰণে দিয়া হোৱাৰ কাৰণে চি এন জি বাছবিলাকৰ কথা আপুনি যেনেকুৱা কৈছে চি এন জি বাছবিলাক ভালকৈ ধুনীয়াকৈ চলি আছে আমাৰ গুৱাহাটীত। আমি ড্ৰাইভাৰৰ কাৰণে বাছ ৰাখি আছোঁ এনেকুৱা কথা নহয়, হয়তোবা কোনো ঠাইত কোনো মানুহে ছুটি লৈছে বা কিবা দুদিন এদিন এনেকুৱা হ'ব পাৰে, বাট বাছ আমাৰ চলি আছে। এই মুহূৰ্তত ড্ৰাইভাৰৰ এই মুহূৰ্তলৈকে কোনো প্ৰব্লেম হোৱা নাই। কেমেৰাত প্ৰভাস সিঙৰ সহযোগত বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। গুলি খোৱাৰ ভয়ত কঁপিছে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰাণ খান। মূৰত বুলেট প্ৰুফ বাল্টি পিন্ধি আদালতত হাজিৰ হ'ল ইমৰাণ। জীৱনৰ শংকা লৈ আদালতলৈ গ'লেও আদালতে সাময়িক সকাহ দিলে ইমৰাণ খানক। জীৱনলৈ শংকা, গায়ে মূৰে গুলি খোৱাৰ ভয়, চাৰিওফালে বুলেট প্ৰুফ প্লেট, মূৰত দেখাত বাল্টিৰ দৰে বুলেট প্ৰুফ হেলমেট। সাৱধানে কোৰ্ট অভিমুখে আগবাঢ়িছে ইমৰাণ খান, পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী তথা পাকিস্তান তেহৰিক ইনচাফ দলৰ মুৰব্বী ইমৰাণ খান। ইমৰাণ খান আদালতলৈ নোযোৱাৰ বাবে আৰক্ষীয়ে গ্ৰেপ্তাৰৰ চেষ্টা কৰোঁতে ইতিমধ্যে এখন লংকা কাণ্ড হৈ গৈছে। তাৰ পাছতে ইমৰাণ খানে প্ৰকাশ কৰিছিল তেওঁৰ জীৱনৰ প্ৰতি থকা শংকাৰ কথা। তেওঁৰ বিৰুদ্ধে অহত্যাৰ ষড়যন্ত্ৰৰ কথা, নিৰাপত্তা বৃদ্ধি কৰাৰো আহ্বান জনাইছিল ইমৰাণ খানে। শ্বেহবাজ শ্বৰীফ চৰকাৰে পিছে ইমৰাণ খানৰ আহ্বানক কোনো গুৰুত্বই নিদিলে, সেয়ে ইমৰাণ খানে যেন এইবাৰ এনেদৰেই প্ৰতিবাদ সাব্যস্ত কৰিছে। বিশ্ববাসীক দেখুৱাব বিচাৰিছে পাকিস্তানত এগৰাকী প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ স্বৰূপ। চাৰিওফালে বুলেট প্ৰুফ কলা প্লেট লোৱা নিৰাপত্তাৰক্ষীৰে পৰিবেষ্টিত হৈ আছে ইমৰাণ খান। নিজে মূৰত পিন্ধি লৈছে বাল্টিৰ দৰে এটা বুলেট প্ৰুফ হেলমেট আৰু আগফালে একো নেদেখি খুপি খুপি আগবাঢ়িছে।
লাহোৰৰ সন্ত্ৰাসবাদ বিৰোধী আদালতলৈ সোমাই গৈছে ইমৰান খান। জীৱনৰ শংকালৈ আদালতলৈ গলেও আদালতে সাময়িক সকাহ দিলে ইমৰান খানক। লাহোৰৰ সন্ত্ৰাসবাদ বিৰোধী আদালতখনে ইমৰান খানক তিনিটাকৈ গোচৰত জামিন দিলে। 13 এপ্ৰিললৈকে জামিন দিয়া হৈছে ইমৰান খানক। লক্ষণীয়ভাৱে পাকিস্তানৰ বিভিন্ন স্থানত ইমৰান খানৰ বিৰুদ্ধে 37টাকৈ গোচৰ ৰুজু হৈ আছে। প্ৰধানমন্ত্ৰী হৈ থকা সময়ছোৱাত পোৱা উপহাৰসমূহ, ইমৰান খানে নিলামত বেচাৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰটোৱেও প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক বাৰুকৈয়ে জ্বলা গলা কৰিছে। মঙলবাৰৰ লাহোৰৰ কোৰ্টৰ দৃশ্যই পাকিস্তানৰ অৱস্থা যেন আকৌ বিশ্ববাসীক উদঙাই দেখুৱাইছে। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কেৰালাৰ কোঝিকোড কাণ্ডৰ অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। আলাপুঝা কান্নুৰ এক্সপ্ৰেছত সংঘটিত কৰিছিল অগ্নিকাণ্ড। ঘটনাত আতংকিত হৈ ৰেলৰ পৰা জঁপিয়াই মৃত্যু সাৱতিছিল 3 জন লোকে। আৰক্ষীৰ জালত কোঝিকোড কাণ্ডৰ অভিযুক্ত লোকেল ট্ৰেইনৰ পৰা গ্ৰেপ্তাৰ এক্সিকিউটিভ এক্সপ্ৰেছত জুই লগাই পলায়ন কৰা যুৱক। কোঝিকোড কাণ্ডৰ পাছতে কেৰালা আৰক্ষীয়ে মুকলি কৰিছিল অভিযুক্তৰ স্কেটছ। এই স্কেটছৰ সহায়ত অভিযুক্তক কৰায়ত্ব কৰিবলৈ সমগ্ৰ দেশজুৰি আৰম্ভ হৈছিল তীব্ৰ অভিযান। 3 দিনৰ ভিতৰতে মহাৰাষ্ট্ৰৰ ৰত্নগিৰিত এখন লোকেল ট্ৰেইনৰ পৰা স্কেটছ চাই এণ্টি টেৰৰ স্কোৱাডে কৰায়ত্ব কৰিলে শ্বাহৰুখ চাইফি নামৰ এইটো অভিযুক্ত। দেওবাৰে নিশা 9:30 বজাত আলাপুঝা কান্নুৰ এক্সপ্ৰেছৰ D1 ডবাত শ্বাহৰুখ চাইফিয়ে পেট্ৰল ঢালি জুই লগাই দিয়াৰ সন্দেহ কৰিছে তদন্তকাৰী আৰক্ষীয়ে। ডবাটোৰ এজন যাত্ৰীৰ সৈতে সাধাৰণ কাজিয়া লগাৰ পাছতেই সংঘটিত হৈছিল ভয়ংকৰ কাণ্ড। জুই লগা দেখি ভয়তে ৰেলৰ পৰা জঁপিয়াই মৃত্যুমুখত পৰিছিল শিশুসহ এটা পৰিয়ালৰ 3 জন লোক। লগে লগে চেইন টানি ৰেল ৰখাওঁতেই নিশাৰ অন্ধকাৰত মিলি গৈছিল অভিযুক্ত। সেই ঘটনাই কঁপনি তুলিছিল কেৰালা আৰক্ষীৰ লগতে NIRৰ দৰে সংস্থাসমূহত। ঘটনাৰ কেইঘণ্টামানৰ ভিতৰতে কেৰালা আৰক্ষীয়ে মুকলি কৰিছিল অভিযুক্তৰ স্কেটছ। অৱশেষত সেই স্কেটছৰ সহায়তে মহাৰাষ্ট্ৰৰ এণ্টি টেৰৰ স্কোৱাডে অভিযুক্তৰ সন্দেহত গ্ৰেপ্তাৰ কৰিলে শ্বাহৰুখ চাইফি নামৰ এইজন যুৱকক। সম্প্ৰতি শ্বাহৰুখ চাইফিক জেৰা কৰাৰ লগতে কেৰালাৰ কোঝিকোডৰ পৰা বহু ৰাজ্যৰ ৰেল ষ্টেচনৰ CCTV পৰীক্ষা কৰিছে আৰক্ষীয়ে। ৰেলৰ ডবাত জুই লগাই কোঝিকোড জিলাৰ এলাথুৰি ষ্টেচনত নামি যোৱা অভিযুক্তই ক'ৰ পৰা কেনেকৈ মহাৰাষ্ট্ৰৰ ৰত্নগিৰি পালেগৈ তাৰ সন্ধানত ব্যস্ত হৈ পৰিছে কেৰালা আৰক্ষীৰ লগতে NIRৰ দৰে তদন্তকাৰী সংস্থা। নিউজ ডেস্ক, News18, অসম নৰ্থ ইষ্ট। মেক্সিকোত দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দিল্লীৰ মোষ্ট ৱান্টেড গেংষ্টাৰ দীপক বক্সাৰক। 2014ত অন্ধকাৰ জগতত ভৰি দিছিল দীপকে, সংঘটিত কৰিছিল কেইবাটাও অপৰাধ। মেক্সিকোত গ্ৰেপ্তাৰ দিল্লীৰ মোষ্ট ৱান্টেড গেংষ্টাৰ দীপক বক্সাৰ। FBI আৰু মেক্সিকো আৰক্ষীৰ সহযোগত প্ৰথমবাৰ বিদেশত এটা কুখ্যাত গেংষ্টাৰক গ্ৰেপ্তাৰ কৰি ভাৰতলৈ উভতাই আনিবলৈ সক্ষম হ'ল দিল্লী আৰক্ষী। হত্যা অপহৰণ ধন দাবীকে ধৰি বহু গোচৰৰ অভিযুক্ত গেংষ্টাৰ দীপক বক্সাৰ 29 জানুৱাৰীত কলকাতাৰ পৰা কাজাকস্তান আৰু ডুবাই হৈ মেক্সিকোত আশ্ৰয় লৈছিল দীপক বক্সাৰে। কিন্তু দেশ এৰি পলোৱাৰ দুমাহৰ ভিতৰতে দিল্লী আৰক্ষীৰ ৰাডাৰলৈ আহিল একালৰ ৰাষ্ট্ৰীয় বক্সিং চেম্পিয়ন দীপক পাহল ওৰফে দীপক বক্সাৰ। হাৰিয়ানাৰ সোনিপতৰ সুদক্ষ বক্সাৰ দীপকে 2014ত মোহিত নামৰ এটা গেংষ্টাৰৰ হাত ধৰি ভৰি দিছিল অন্ধকাৰ জগতত। বক্সাৰ হোৱাৰ সূত্ৰেই কম দিনৰ ভিতৰতে জিতেন্দ্ৰ গুগি নেতৃত্বাধীন কুখ্যাত গুগি গেঙত জিলিকি উঠিছিল দীপক। তাৰ কিছুদিন পাছতে হাৰিয়ানা আৰক্ষীৰ জিম্মাৰ পৰা জিতেন্দ্ৰ গুগিক সফলতাৰে পলুৱাই নি চৰ্চালৈ আহিছিল দীপক বক্সাৰ। মেক্সিকো সে পহলি এসি হে হামারি একশন জিসমে ইতনি কোঅর্ডিনেশন ইতনি এজেন্সিজ FBI থি ইন্টারপোল থি মেক্সিকান পুলিশ থি মিনিস্ট্রি অফ এক্সটার্নাল অফেয়ার কে দূতাবাস থে হামারি ওন ইন্টেলিজেন্স এজেন্সিজ থি তো সবকি মদদ রহি সবকি সাপোর্ট রহি জিসকে কারণ সে ইয়ে সাকসেস হো পায়া। 2021 চনৰ 25 মাৰ্চত দিল্লীৰ গুৰু টেগ বাহাদুৰ হাস্পতালত
পুলিশক আক্রমণ করে সতীর্থ ফাজাকু মোকলাই আনিছিল দীপকে। অবশ্যে তিনদিন পাছতে রোহিণীত আরক্ষীর গুলির শিকার হয়েছিল ফাজা। তার কিছুদিন পাছতে তিল্লু গ্যাংর গুলিত প্রাণবায়ু উড়ি গৈছিল গ্যাং লিডার জিতেন্দ্র গুগির। তেতিয়ারপরা তিল্লু তাজপুরিয়া গ্যাংক নিঃশেষ করার পরিকল্পনা রচিছিল দীপক বক্সারে। প্রায় দেড় বছরের অপেক্ষার অন্তত তিল্লু গ্যাংক টকা পয়সায় সহায় করা দিল্লির সিভিল লাইনের প্রতিষ্ঠিত অমিত গুপ্তাক উপর্যুপরি গুলিরে শেষ করে দিলে দীপকে। তিল্লু গ্যাংর উপর প্রতিশোধ লওয়ার বাবেই বিল্ডার অমিত গুপ্তাক হত্যা করে ফেসবুকত ঘোষণা করে আত্মগোপন করলে দীপক বক্সারে। তার মাজতে উত্তর প্রদেশের বরেলির পরা রবি আন্তিলর নামত পাসপোর্ট তৈয়ার করে কলকাতার পরা কাজাকস্থান আর দুবাই হয়ে মেক্সিকোত উপস্থিত হয়েছিল দীপক বক্সার। 29 জানুয়ারিত ভুয়া পাসপোর্টে দেশ এরার বাবেই দিল্লি আরক্ষীর রাদারত সোমাল দীপক পহল উরফে দীপক বক্সার। তেতিয়ারপরাই মেক্সিকো আরক্ষীর লগতে এফবিআইর সৈতে গোপনে যোগাযোগ রাখিছিল দিল্লি আরক্ষীয়ে। অবশেষত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর নির্দেশ কার্যকরী করে প্রথমবারের বাবে বিদেশের ভূমির পরা দীপকর দরে কুখ্যাত গ্যাংস্টারক করায়ত্ত করে দেশলৈ উভতাই আনিবলৈ সক্ষম হল দিল্লি আরক্ষী। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আর আরম্ভ যেহেতু হয়েছে আই পি এলর উন্মাদনা আপনার দেখাবলে চেষ্টা করি পরবর্তী সময়। আর দ্য প্রাইম শোত বহুকেট খবর সন্নিবিষ্ট হয়ে থাকবে যে প্রাঞ্জল প্রতিম হাজরিকা আপনার ওসর লো আসবে সেই খবর জানাব। কিন্তু গাঁও শহর জেলার খবরের পর এই মুহূর্তে